মই বৰ্তমান গুৱাহাটী মহানগৰীত আছো যদিও এখন ঢেকীশালত মই আছো দেখিবলৈ পাইছে সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট দীপকে দেখুৱাইছে এখন ঢেকীশালত এনেদৰে বাইদেউসকলে পিঠাগুড়ি খুন্দি আছে তেওঁলোকে পিঠা প্ৰস্তুত কৰি আছে যিহেতু ভোগৰ উৎসৱ ভোগালী ভোগালীৰ কাৰণে কেনেকৈ পিছ পৰি থাকিব মহানগৰবাসী দেখুৱাইছো বাইদেউসকলে এনেদৰে এখন ইয়াতে ভোগালী মেলা বহিছে যিখন মেলা তেওঁলোকে ইয়াতে নিজেই ঢেকীৰ জৰিয়তে চাউল খুন্দিছে আৰু তাৰ পৰা পিঠা প্ৰস্তুত কৰিছে বা পিঠাগুড়ি প্ৰস্তুত কৰিছে আমি দেখুৱাইছোঁ এই পৰিৱেশ বাইদেউ আপোনালোক ক'ৰ পৰা আহিছে এইখন নিভাঁজ অসমীয়া গ্ৰাম্য জীৱনৰ ছবি তেওঁলোকে ইয়াত দিবলৈ বিচাৰিছে কাৰণ বিহুৰ সময় বুলি ক'লে ঢেকীশাল সদায় প্ৰত্যেকগৰাকী গৃহিণীৰ কাৰণে প্ৰত্যেকগৰাকী অসমীয়াৰ কাৰণে খুবেই প্ৰাণৰ আৰু এই ঢেকীশালতে আচলতে পিঠা প্ৰস্তুত কৰিবৰ কাৰণে পিঠাগুড়ি প্ৰস্তুত কৰা হয় বাইদেউ চালি আছে ক'ৰ পৰা আহিছে আপোনালোকে আৰু কি পৰিৱেশটো কেনেধৰণে আপোনালোকে দেখুৱাবলৈ বিচাৰিছে ৰাইজক পৰিৱেশ খুব ভালে আৰু আমি গৰচুকৰ পৰা আহিছোঁ ঢেকীশাল বুলি ক'লে মহিলাগৰাকীৰ কাৰণে গৃহিণীগৰাকীৰ কাৰণে খুবেই বিশেষ তাতে বিহুৰ সময় সেইকাৰণে ভাল লাগিছে আৰু আমি দেখুৱাইছোঁ এই পৰিৱেশ তাৰ লগতে বিভিন্ন পিঠা পনা আমি দেখুৱাইছোঁ আৰু এই পিঠা পনা প্ৰস্তুত কৰি থকা দৃশ্যসমূহ আমি দেখুৱাইছোঁ তাৰ লগতে ইয়াতে যিসমূহ মেলা আছে সেই মেলাত বিভিন্ন ধৰণৰ সামগ্ৰী বিভিন্ন ধৰণৰ ভোগৰ উৎসৱ যিহেতু ভোগৰ উৎসৱৰ কাৰণে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী ইয়ালৈ তেওঁলোকে লৈ আহিছে আৰু বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে ইয়ালৈ এইসমূহ সামগ্ৰী ইয়ালৈ লৈ আহিছে আমি দেখুৱাইছোঁ এই পৰিৱেশ আৰু একাংশ গ্ৰাহকো আচলতে পুৱাৰ ভাগৰ পৰাই তেওঁলোকে এই যি মেলালৈ আহিছে আৰু তেওঁলোকে ইয়াত সামগ্ৰীসমূহ ক্ৰয় কৰিছে যিহেতু ভোগৰ উৎসৱ ভোগালীৰ কাৰণে তেওঁলোকে আচলতে প্ৰত্যেকবিধ উপকৰণ দৈ চিৰা ক্ৰীম প্ৰত্যেকবিধ সামগ্ৰী তেওঁলোকে ইয়াত আনিছে এই মেলালৈ লৈ আহিছে আমি একাংশ গ্ৰাহক আছে আৰু ক্ৰীম আৰু দৈৰ কিছু লোভনীয় দৃশ্য আচলতে আমি দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু বিভিন্ন প্ৰান্তৰ পৰা ৰামদিয়াৰ দৈ ক্ৰীম ইয়ালৈ আহিছে দাদা কিছু দেখুৱাবলৈ বিচাৰিছোঁ ইয়াত ক্ৰীম থৈ দিয়া হৈছে ক'ৰ পৰা আনিছে এইসমূহ সামগ্ৰী আপোনালোকে অকণমান যদি আগুৱাই আহে ভোগৰ উৎসৱ যিহেতু ইয়াৰ ক্ৰীম তেওঁ আপোনালোকে দেখিবলৈ পাইছে ক'ৰ পৰা আনিছে ক্ৰীম বজাৰ কালি অলপ ভাল হৈছে যবতকৈ অলপ বাঢ়ি দিয়া হৈছে দামটো আচলতে ৰামদিয়াৰ ক্ৰীম আৰু ইয়াত কি আছে এইটো ক্ৰীম হয় ৰামদিয়া কেজি 500 টকা ভিডিঅ' জাৰ্ণেলিষ্ট দীপকে দেখুৱাইছে আৰু পিঠা তাৰপিছতে লাড়ু সমগ্ৰ যিসমূহ সামগ্ৰী আচলতে ভোগৰ উৎসৱৰ কাৰণে আমাৰ প্ৰয়োজন এইসমূহ সামগ্ৰী ইয়ালৈ লৈ অহা হৈছে দেখুৱাইছোঁ আচলতে এক লোভনীয় দৃশ্য যিহেতু আমি সকলোৱে ভাল পাওঁ বিহু বুলি ক'লে জলপান চিৰা পিঠা দৈ এইসমূহ উপকৰণ আমাক লাগে এইসমূহ খাদ্য সামগ্ৰীক আমাৰ প্ৰয়োজন হয় কেনেকুৱা বজাৰ ক'ৰ পৰা আহিছে আপোনালোক হয় আমিতো ইয়াৰে হয় বস্তুবিলাক মংগলদৈৰ পৰা আহিছে কেনেকুৱা আমাৰ মাইজৰ সঁহাৰি পাইছে হয় ঠিকে থাকে চলি আছে আৰু দামবিলাক কেনেকুৱা কেনেকুৱা কওকচোন পিঠাবিলাক দেখুৱাই দিয়ক হয় এইবিলাক আপোনাৰ 60 এইবিলাক 50 30-40 এনেকৈ গোটেইবিলাক আৰু চাউল কি কি চাউল আনিছে আপুনি জহা আছে বৰা আছে জহা বৰা মিক্স আছে ৰঙা বৰা আছে দৈ টেকেলি দেখিছোঁ এইসমূহ এটা যদি লৈ আহিব পাৰে অকণমান দেখুৱাই দিব পাৰে আমাৰ প্ৰতিদিন টাইমত দৰ্শকসকলে দৈ টেকেলি ইয়াক কেনেকুৱা দেখুৱাব পাৰি নেকি ভিতৰ ভাগ ক'ৰ পৰা আনিছে এইসমূহ দৈ খৰবগৰ টান লাগি আছে হয় আচলতে খুব সুস্বাদু হ'ব যিহেতু ইয়াতে দেখুৱাইছে তেওঁ ওলটাই দিছে তথাপিতো সেই দৈ বাগৰি অহা নাই আৰু ভিতৰৰ ফালে যদি কিছু পৰিৱেশ দেখুৱাবলৈ যাওঁ দেখিবলৈ পাব যে সমগ্ৰ গোটেই অঞ্চলটো আচলতে এই যি ক্ষেত্ৰ ভোগালী মেলা তাতেই খুব সকলো সামগ্ৰী তেওঁলোকে ইয়ালৈ লৈ আহিছে আৰু একাংশ গ্ৰাহকো আছে গ্ৰাহকে ইতিমধ্যে সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ তেওঁলোকে ইয়ালৈ আহিছে ওলাই একাংশ গ্ৰাহক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে ৰঙিয়াৰ পৰা আহিছোঁ নমস্কাৰ এই যোৱাকালি ভাল তাৰে আগৰ দিনা সিমান ঠিক হোৱা নাই এতিয়ালৈকে ঠিকে আছে হয় কি সামগ্ৰী আপুনি লৈ আহিছে আমাৰ ভোগালী আইটেম 55টা আছে টোটেল এনেকৈ লৈ আছোঁ 55টা আইটেম আছে আমি দেখুৱাই আছোঁ এই পৰিৱেশ আচলতে তেওঁলোক ইতিমধ্যে সাজু হৈছে আৰু পুৱাৰ ভাগৰ পৰা ইয়াতে গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে দাদা আপুনি ক্ৰয় কৰিবলৈ আহিছে দাদা মই ইয়াতে গুৱাহাটীৰ কি দামবিলাক কেনেকুৱা দেখিছে নাই মই আহিছোঁহে মাত্ৰ অকণমান কৰি লওঁ আমি দেখুৱাইছোঁ তেওঁলোক আচলতে সাজু হৈছে কিছুমতে ক্ৰেতাৰ লগতে ক্ৰেতাসকলো ইয়ালৈ আহিছে বাইদেউ কিছু কথা পাতিবলৈ বিচাৰিম বাইদেউ ভোগালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকে আচলতে ব্যস্ত হৈ আছে তেওঁলোকে কথা পাতিবলৈ বিচৰা নাই আমি এগৰাকী যুৱতী দেখিছোঁ যুৱতীগৰাকীৰ সৈতে কথা পাতিবলৈ বিচাৰিম কিছু আগবাঢ়ি আহিলে ক'ৰ পৰা আহিছে আপোনালোক ৰামদিয়া কেনেকুৱা বজাৰ ৰামদিয়াৰ দৈ নিশ্চয় ক্ৰীম আনিছে আপোনালোকে হয় আনিছোঁ কেনেকুৱা দেখিছে মানুহৰ ভিৰ কেনেকুৱা আৰু দাম চামবিলাক কেনেকুৱা কৈছে ৰাইজে মই সিমান এটা নাজানিম মই মানে আজিহে ফাৰ্ষ্ট আহিছোঁ তো নাজানিম কিমান এটা সামগ্ৰী চাউল কি কি আছে চিৰা কি কি আছে অকণমান যদি আগুৱাই দেখুৱাই দিব পাৰে
মালভোগ চিৰা আছে, বৰা ধানৰ চিৰা, জহা চিৰা আছে, কোমল চাউল আছে, বৰা চাউল আছে, আৰু দৈ আছে, ক্ৰীম আছে, লাড়ু পিঠা আছে, মিঠা দৈ আছে। দৈ কেনেকৈ এটা এটা টেকেলি দৈ টেকেলি কিমান দাম? দৈ 150 টকা লিটাৰ এটা টেকেলি। ক্ৰীমৰ? ক্ৰীমৰ 600 টকা। ক্ৰীম ক'ৰ পৰা আনিছে আপোনালোকে? দৈ ক'ৰ পৰা আনিছে? ৰামদিয়া।